নমস্কাৰ এক বিশেষ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই মানস আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে খাটাং খবৰ কংগ্ৰেছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুপ্তচৰ কোন কোনে কংগ্ৰেছৰ ভিতৰুৱা খবৰ দাঁৰ খবৰ দ্বাৰে দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সঁচাকৈয়ে মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ মানুহ এতিয়াও কংগ্ৰেছৰ ভিতৰৰ চোৱাত আছে নেকি আনকি বিধায়িনী দলৰ কংগ্ৰেছ বিধায়িনী দলৰ বৈঠকৰ খবৰো প্ৰতি মুহূৰ্ততে লাভ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এয়া মুখ্যমন্ত্ৰীগৰাকীয়ে নিজ মুখেৰে কোৱা কথা আনকি সদনৰ ভিতৰতো মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা উল্লেখ কৰিছিল যে কংগ্ৰেছ বিধায়িনী দলৰ ভিতৰুৱা খবৰো কংগ্ৰেছ বিধায়িনী দলৰ বৈঠকৰ খবৰো মুখ্যমন্ত্ৰীগৰাকীয়ে তৎক্ষণাত লাভ কৰে পিছদিনা কি হ'ব কংগ্ৰেছৰ পিছদিনা কংগ্ৰেছে কি কৰিব কংগ্ৰেছৰ কোন নেতাই কি ক'লে সেই কথাও তাৎক্ষণিকভাৱে লাভ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদনৰ মজিয়াত মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা কোৱাৰ লগে লগেই বিৰোধী কংগ্ৰেছে এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল এয়া গণতন্ত্ৰৰ প্ৰতি আঘাত দলৰ দলৰ যিটো আচলতে দলীয় যিটো সাংবিধানিক অধিকাৰ বা যিটো সাংবিধানিক ন্যায় তাত মুখ্যমন্ত্ৰীগৰাকীয়ে হস্তক্ষেপ কৰা বুলি কংগ্ৰেছে অভিযোগ উখাপন কৰিছিল আৰু মুখ্যমন্ত্ৰীগৰাকীৰ এই কথাক লৈ কংগ্ৰেছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল হুলস্থূলীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছিল আৰু পৰিণতিত মুখ্যমন্ত্ৰীগৰাকীয়ে বিধানসভাৰ মজিয়াতেই তেওঁ কোৱা এই কথাখিনি উঠাই লোৱা বুলি ঘোষণা কৰিছিল যি নহওক যদিও মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথাখিনি উঠাই লোৱা বুলি ঘোষণা কৰিছিল কিন্তু এটা সন্দেহৰ বিষবাস্প বিয়পি পৰিছিল আৰু মুখ্যমন্ত্ৰীৰ এই কথাৰ পিছতেই আজিৰ দিনটোত সাংঘাতিক ধৰণে এটা কথা পোহৰলৈ আহিল যিটো কথাই এতিয়া মুখ্যমন্ত্ৰীগৰাকীৰ সত্যতা প্ৰমাণ কৰি দিলে আমি খাটাং খবৰ দৰ্শকসকলক জনাই আছোঁ যে কংগ্ৰেছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুপ্তচৰ কোন আৰু পোহৰলৈ আহিছে এটা ভিডিঅ' ইতিমধ্যে আমি স্ক্ৰীণত খাটাং খবৰৰ স্ক্ৰীণত সেই ভিডিঅ'টো দেখি দেখাইছোঁ এয়া হৈছে এগৰাকী মহিলা এয়া এওঁ হৈছে কংগ্ৰেছ বিধায়িকা নন্দিতা দাস বকুৰ বিধায়িকা বকুৰ বিধায়িকা নন্দিতা দাসৰ এইটো ভিডিঅ' ভিডিঅ'টোত আপোনালোকে দেখিছে তেওঁ বহি আছে আৰু তেওঁৰ মোবাইল ফোনটো তেওঁ যিটো ৰেকৰ্ডিং কৰি আছে যিটো ভিডিঅ' তাৰ পৰা এটা কথা স্পষ্ট হৈছে যে এয়া তেওঁ ভিডিঅ' ৰেকৰ্ডিং কৰা নাই তাৰ পৰিৱৰ্তে তেওঁ অডিঅ' ৰেকৰ্ডিং কৰিছে আৰু এয়া হৈছে যোৱাকালি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যি একজিকেটিভ বৈঠক আছিল সেই এক্সিকেটিভ বৈঠকৰ এয়া ভিডিঅ' একজিকেটিভ বৈঠক চলি থকা অৱস্থাত বকুৰ বিধায়িকা নন্দিতা দাসে এই অডিঅ' ৰেকৰ্ডিং কৰিছিল আৰু নন্দিতা দাসৰ এই কাণ্ড সংবাদ মাধ্যমৰ হাতত আহি পৰিছে আৰু তাৰ লগে লগেই এতিয়া এই কথাটো স্পষ্ট হৈ পৰিছে বা এই কথা প্ৰায় এক প্ৰকাৰ প্ৰমাণিত হোৱাৰ দৰে হৈছে যে সঁচাকৈয়ে মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰেই কংগ্ৰেছত তেওঁৰ গুপ্তচৰ আছে নেকি আৰু এতিয়া কংগ্ৰেছ শিবিৰে কংগ্ৰেছ একাংশ কংগ্ৰেছ নেতাই জ্যেষ্ঠ নেতাই নন্দিতা দাসক তলব কৰিছে নন্দিতা দাসৰ ওপৰত সন্দেহ প্ৰকাশ কৰিছে যে কিয় তেওঁ নিষিদ্ধ আছিল যিহেতু সেই এক্সিকেটিভ বৈঠকখন অত্যন্ত গোপন বৈঠক আছিল কংগ্ৰেছৰ পলিচি পলিচীক লৈ সেই বৈঠকখন আছিল গতিকে এই বৈঠকখন তেওঁ গোপনকৈ কিয় এনেদৰে আচলতে ৰেকৰ্ডিং কৰিছিল এই লৈ এতিয়া এটা হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে কংগ্ৰেছৰ মাজতেই বিষবাস্পৰ সৃষ্টি হৈছে সন্দেহৰ বিষবাস্পৰ সৃষ্টি হৈছে আৰু দীৰ্ঘদিনে যিটো সন্দেহ কৰি থকা হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কোনো ঘনিষ্ঠ কোনো গুপ্তচৰ কংগ্ৰেছত আছে বা আছে নেকি সেয়া যেন এতিয়া সেইগৰাকী যেন নন্দিতাত আছিল তেনে এটা পৰিৱেশ তেনে এটা প্ৰতীয়মান হ'বলৈ গৈছে অৱশ্যে নন্দিতা দাসে ইয়াৰ প্ৰত্যুত্তৰ দিছে নন্দিতা দাসে দাবী কৰিছে যে তেওঁ আচলতে পৃথ্বীৰাজ চাথে কংগ্ৰেছৰ এ আই চি চিৰ যিজন নেতা কংগ্ৰেছৰ একজিকিউটিভ বৈঠকত যোৱাকালি উপস্থিত আছিল তেওঁৰ যিটো বক্তব্য সেই অডিঅ'টো তেওঁ ৰেকৰ্ডিং কৰিছিল পৰৱৰ্তী সময়ত সেই বক্তব্য শুনিবৰ কাৰণে তেওঁ ৰেকৰ্ডিং কৰা বুলি কৈছিল কিন্তু ইয়াৰ বিপৰীতে আন আন কংগ্ৰেছ নেতাসকল সেয়া ভূপেন বৰাই হওক ৰাণা গোস্বামীয়ে হওক দেৱব্ৰত শইকীয়াই হওক তেওঁলোকে কিন্তু এই কথাটোত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এয়া অনুচিত এয়া হোৱা উচিত নাছিল বুলি কৈছে আৰু সকলোৱে এতিয়া সন্দেহ প্ৰকাশ কৰিছে যে মুখ্যমন্ত্ৰীয়ে কোৱা সেই গুপ্তচৰ নন্দিতা দাসেই নেকি কাৰণ সংবাদ মাধ্যমকো আনকি সেই সভাখনৰ পৰা আঁতৰাই ৰখা হৈছিল তেওঁলোকক ভিডিঅ' সংগ্ৰহ কৰিবলৈ দিয়া হোৱা নাছিলে ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজক লৈ ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজক লৈ কংগ্ৰেছে এক এলানি কাৰ্যসূচী হাতত লৈছে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে বা কংগ্ৰেছৰ কি হ'ব ৰণকৌশল কেনেদৰে তেওঁলোকে ৰাহুল গান্ধীৰ বিষয়টো আগুৱাই লৈ যাব সেই লৈ যোৱাকালিৰ একজিকিউটিভ বৈঠকত আলোচনা হৈছিল এক কথাত ক'বলৈ গ'লে কৌশল সন্দৰ্ভত আলোচনা হৈছিল আৰু সেই বৈঠকৰে অডিঅ' ৰেকৰ্ডিং কৰি আছিল বকুৰ বিধায়িকা নন্দিতা দাসে গতিকে গোটেই কথাটো এতিয়া ধুঁৱলী কুঁৱলী হৈ পৰিছে আৰু সঁচাকৈয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ দৰেই কংগ্ৰেছত তেওঁৰ যি গুপ্তচৰ সেয়া নন্দিতা দাসে নেকি এতিয়া সেই প্ৰশ্ন উত্থাপিত হৈছে বহুতৰ মনত কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে কৈ আছে যে কেইবাজনো মানুহ তেওঁৰ কংগ্ৰেছত আছে যাৰ পৰা তেওঁ কংগ্ৰেছৰ খবৰ প্ৰতিটো খবৰ কংগ্ৰেছৰ ভিতৰুৱা খবৰ সেয়া লাগে বিধায়িনী দলৰ বৈঠকেই হওক তাৰ প্ৰতিটো খবৰ তেওঁ দ্বাৰৰ খবৰ দ্বাৰে লাভ কৰে আৰু মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ দুই তিনিদিন পিছতেই আজিৰ দিনটোত বকুৰ বিধায়িকাগৰাকীৰ এই বক্তব্য এই কাণ্ড অডিঅ' ৰেকৰ্ডিং কাণ্ড পোহৰলৈ আহিছে যাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে আৰু কংগ্ৰেছৰ ভিতৰ চৰাতে তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে